নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ইয়াৰ আগৰ ভিডিঅ'ত আপোনালোকক এনেধৰণৰ কুৱেশ্যন কেইটামান কৰি পেলাই দেখাইছিলোঁ। যিহেতু আজিও মই আপোনালোকক এনেধৰণৰ কুৱেশ্যন কেইটামান কৰি পেলাই দেখাম, সেই ভিডিঅ'টো অলপ পুষ্কিমূলক শেষলৈকে ভিডিঅ'টো চাই থাকিব। এক্সামত যেতিয়া আপোনালোকৰ এনেধৰণৰ কুৱেশ্যনসমূহ যেতিয়া আহিব, তেতিয়া আপোনালোকে দেখাৰ লগে লগে আপোনালোকে এনেধৰণৰ কুৱেশ্যনসমূহ এনচাৰসমূহ লগতে কৰিব পাৰিব। সেয়েহে এনেধৰণৰ কুৱেশ্যনসমূহ আপোনালোকে সহজ বুলি ভাবি পেলাই ইগনোৰ নকৰি আপোনালোকে যিমান পাৰে সিমান আপোনালোকে প্ৰেক্টিছসমূহ কৰি থাকিব, ঠিক আছে? এতিয়া আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটোলৈ আমি আগবাঢ়িছোঁ। এতিয়া আমাৰ প্ৰথম কুৱেশ্যনটো চাওক কেনেধৰণে দিয়া আছে। মই আগৰ ভিডিঅ'ত আপোনালোক কৈছিলোঁ যে আপোনালোকে কি কৰিব, গোটেই শৃংখলাটো আপোনালোকে এক দুই কৈ আপোনালোকে গোটেইখিনি হিচাপ কৰি পেলাব। কিমান আছে চাই ল'ব, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্লটা আছে। আমি কিমানটা পালোঁ, গোটেইখিনিত আমি পালোঁ ষোল্লটা। এতিয়া এই ষোল্লটা আমি কেনেধৰণে পাব পাৰোঁ, ষোল্লটো যদিহে আমি চাৰি চাৰিগুণ কৰিলোঁ আমি ষোল্লটা পাব পাৰোঁ। চাৰি চাৰিগুণ মানে কি, আমি চাৰিটা গ্ৰুপ এনেধৰণে এনেধৰণে চাৰিটা ল'ব আৰু এনেধৰণে চাৰিটা ল'ব আৰু এনেধৰণে চাৰিটা এনেধৰণে চাৰিটা চাৰিটাকৈ চাৰিটা গ্ৰুপ বনাই ল'ব পাৰে, ঠিক আছে? আৰু ষোল্লটো আমি কেনেধৰণে পাব পাৰোঁ, যদিহে আমি আঠ যদি আমি দুগুণ কৰোঁ তেতিয়া আমি কিমান পাওঁ, আঠ দুগুণ কৰিলেও আমি ষোল্ল পাওঁ। অৰ্থাৎ আঠ দুগুণ মানে কিমান, এতিয়া আঠটাকৈ, অৰ্থাৎ যদি এনেধৰণে কৰি দিয়ে আঠটা আঠটাকৈ আমি দুটা গ্ৰুপ বনাই ল'ব পাৰোঁ। এনেধৰণে আপোনালোকে এনচাৰসমূহ উলিয়াব পাৰিব, ঠিক আছে? এতিয়া আমি প্ৰথম এইটো ট্ৰিক আমি ব্যৱহাৰ কৰিম, চাৰিটা আমি গ্ৰুপ বনাই ল'ম। এই চাৰিটা গ্ৰুপ বনাই আমি ইয়াৰ কুৱেশ্যনটো ছল্ভ কৰিবৰ কাৰণে চেষ্টা কৰোঁ আহক। এতিয়া আমি কি কৰিব লাগিব, চাৰিটা চাৰিটাকৈ আমি এনেধৰণে গ্ৰুপ পাতি ল'ব লাগিব, ঠিক আছে? এনেধৰণে চাৰিটা চাৰিটাকৈ লৈ ল'লোঁ। লৈ লোৱাৰ পাছত এতিয়া আমাৰ কি চাব, লাষ্ট আমি অপশ্যনকেইটা চাম। এতিয়া লাষ্ট অপশ্যনকেইটাত আমাৰ কি দিয়া আছে আপোনালোকে চাওক, লাষ্টৰ গ্ৰুপৰ লাষ্টৰ লেটাৰটো হৈছে এ, তিনি নম্বৰ গ্ৰুপটোৰ লাষ্ট লেটাৰ হৈছে এ, দুই নম্বৰ গ্ৰুপৰ লাষ্ট লেটাৰ হৈছে এ, আৰু ফাৰ্ষ্টটোৰ আমাৰ কি কৈছে লাষ্ট লেটাৰ উলিয়াব দিছে। এতিয়া যদি আপোনালোকে লাষ্টৰ যোনটো আমাৰ গ্ৰুপ হয়, লাষ্টৰ গ্ৰুপৰ লাষ্ট লেটাৰ কি দিয়া আছে, এ দিয়া আছে। অৰ্থাৎ আমাৰ প্ৰথম গ্ৰুপটো এইটো, আমাৰ প্ৰথম গ্ৰুপটোত লাষ্টৰ লেটাৰ উলিয়াব দিছে। লাষ্টৰ লেটাৰ এতিয়া আমি কি গম পালোঁ, লাষ্টৰ লেটাৰ আমাৰ এইখিনি কি বহিব, এ এটা বহিব, বুজিব পাৰিলে? এতিয়া আমাৰ যোনটো আমাৰ ছেকেণ্ড গ্ৰুপ আছে, ছেকেণ্ড গ্ৰুপত আমাৰ কি কৰিছে, ছেকেণ্ড পজিশ্যনটো আমাক উলিয়াব দিছে, ছেকেণ্ড লেটাৰটো আমাক কি। যদি আমাৰ ফাৰ্ষ্ট গ্ৰুপটো চাই, ফাৰ্ষ্ট গ্ৰুপৰ ছেকেণ্ড লেটাৰটো আমাক কি দিয়া আছে, ইয়াত চাওক চি দিয়া আছে, যিহেতু এইখিনিত কি বহিব, চি বহিব। বুজিব পাৰিছে কেনেধৰণে কৰিছোঁ? আৰু আমাৰ যোনটো আমাৰ থাৰ্ড গ্ৰুপ আছে, থাৰ্ড গ্ৰুপটোত আমাক কি হৈছে, থাৰ্ড পজিশ্যনটো আমাৰ কি হৈছে, খালি দিছে। এই খালী থকাটোত থাৰ্ড পজিশ্যনটোত আমাক কি বহিব, যদি আপোনালোকে ছেকেণ্ড এই গ্ৰুপটো যদি আপোনালোকে চাই, ছেকেণ্ড গ্ৰুপটোত থাৰ্ড পজিশ্যনত কি দিয়া আছে, এ দিয়া আছে। অৰ্থাৎ আমাৰ এইখিনিত কি বহিব, এ এটা বহি যাব। বুজিব পাৰিলে? আৰু ইয়াত ফাৰ্ষ্ট যোনটো আমাৰ লাষ্টৰ যোনটো গ্ৰুপ আছে, লাষ্টৰ গ্ৰুপৰ আমাৰ ফাৰ্ষ্ট পজিশ্যনটো খালী হৈ আছে। এতিয়া আমাৰ থাৰ্ড নম্বৰ গ্ৰুপটোত যদি চাই, থাৰ্ড নম্বৰ গ্ৰুপৰ প্ৰথম পজিশ্যনত কি দিয়া আছে, বি দিয়া হৈ আছে। অৰ্থাৎ আমি কি গম পালোঁ, আমাৰ এইখিনিতে আমাৰ কি বহিব, বি বহি যাব। এতিয়া আমাৰ গোটেইখিনিতে আমি কি পালোঁ, গোটেইখিনি লেটাৰ আমি কি পালোঁ, এ চি এ আৰু বি পালোঁ। বুজিব পাৰিলে? এতিয়া আমাৰ এ চি এ বি কোনটো অপশ্যন আছে, যদি আমি এবাৰ চাওঁ, অপশ্যন নম্বৰ চিত পাব, এইটো হৈ যাব আমাৰ কাৰেক্ট এনচাৰ। আশা কৰোঁ বুজিব পাৰিলে। আমাৰ চাৰি চাৰিগুণ ষোল্ল আমাৰ এইটো আমাৰ ফৰ্মুলাই আমাৰ কামত দিলে, এনে এইটো ফৰ্মুলাই কৰি আমি ইয়াৰ উত্তৰটো উলিয়াব পাৰিলোঁ। আশা কৰোঁ বুজিব পাৰিলে। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। এতিয়া আমি ছেকেণ্ড কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ। এই ছেকেণ্ড কুৱেশ্যনটো আমি কেনেধৰণে কৰিম, কি কৰিম, আমি প্ৰথমতে আমি গোটেইখিনি হিচাপ কৰি ল'ব লাগিব, ঠিক আছে? তেতিয়া আমি গোটেইখিনি হিচাপ কৰি লওঁ, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য আৰু পোন্ধৰটা। এতিয়া আমি গোটেইখিনি লেটাৰ আমি কিমান পালোঁ, পোন্ধৰ পালোঁ। এতিয়া পোন্ধৰটো আমি কেনেধৰণে পাব পাৰোঁ, আমি যদিহে তিনি যদি আমি পাঁচগুণ কৰি দিওঁ এনেধৰণে আমি পোন্ধৰ পাব পাৰোঁ, আৰু পাঁচ যদি আমি তিনিগুণ কৰি দিওঁ আমি এনেধৰণেও পোন্ধৰটো পাব পাৰোঁ। এতিয়া পাঁচ তিনিগুণ পোন্ধৰ মানে আমি কি কৰিব লাগিব, তিনিটা তিনিটাকৈ আমি কি কৰোঁ, পাঁচটাকৈ যদি আমি এনেধৰণে গ্ৰুপ বনাই লওঁ, এনেধৰণে গ্ৰুপ বনাই আমি কি কৰোঁ, এনচাৰটো উলিয়াব পাৰোঁ। বা আমি যদি পাঁচ তিনিগুণ পোন্ধৰ মানে কি, এতিয়া আমি কি কৰিব লাগিব, যদি পাঁচটা পাঁচটাকৈও আমি এনেধৰণে আমি গ্ৰুপ বনাই লওঁ, পাঁচটা পাঁচটাকৈ যদি আমি যদি তিনিটা গ্ৰুপ বনাই লওঁ আমি এনেধৰণেও উত্তৰটো উলিয়াব পাৰোঁ, ঠিক আছে? আমি প্ৰথমতে এতিয়া আমি এইটো পদ্ধতি আমি এপ্লাই কৰি চাম। তিনিটাকৈ আমি গ্ৰুপ বনাই লওঁ আমি, ঠিক আছে? তিনিটা তিনিটাকৈ আমি লেটাৰ ল'ম, লৈ পেলাই আমি পাঁচটা গ্ৰুপ বনাম, পাঁচটা গ্ৰুপ বনাই আমি এনচাৰটো উলিয়াবৰ কাৰণে চেষ্টা কৰোঁ। এতিয়া আমি তিনিটা তিনিটাকৈ যদি আমি গ্ৰুপ বনাই লওঁ এনেধৰণে, ঠিক আছে? আমি এনেধৰণে তিনিটা তিনিটাকৈ গ্ৰুপ বনাই লৈছোঁ, তিনিটা তিনিটাকৈ তিনিটা লেটাৰ ল'লোঁ,
পাঁচটা গ্রুপ বনিলে ঠিক আছে। এটা আমি লাস্ট লেটার এটা আমি চেক করিম। লাস্ট লেটার আমার কি দিয়ে আছে, লাস্ট লেটার ইয়াত দিয়ে আছে প্রথমতে বি দিয়ে আছে আর এই খালি ঠাই দিয়ে আছে আর ইয়াত সি দিয়ে আছে, ইয়াত খালি ঠাই আর ইয়াত দিয়ে আছে এন। এটা ইয়াত লাস্ট লেটার দিছে এন, ইয়াত লাস্ট লেটার দিলে সি আর ইয়াত লাস্ট লেটার দিলে বি। অর্থাৎ কি হল ইয়াত আমার সব গোটেই লাস্ট লেটারকিটা আমার কি হল কনফিউজিং হল, অর্থাৎ মিল নপরিল। বুঝব পাইলে মিল নপল, কোন ধরনের ইয়াত ক্লু নাই। সেইকাৰণে আমি কি কৰিব লাগিব এতিয়া পাঁচ নিউ পোন্ধৰ, অৰ্থাৎ কি কৰিব লাগিব আমি পাঁচটাকৈ লেটাৰ ল'ব লাগিব। এনেধৰণে আমি পাঁচটা পাঁচটাকৈ লেটাৰ লৈ পেলাই আমি কি কৰিব লাগিব তিনিটা গ্ৰুপ বনাই ল'ম। আমি এতিয়া তিনিটা গ্ৰুপ বনাই আমি সেইটো পদ্ধতিৰে ব্যৱহাৰ কৰিম। এতিয়া আমাৰ এইটো আমাৰ ৰং হৈ গ'ল, এতিয়া আমি এইটো পদ্ধতিৰে আগবাঢ়িম ঠিক আছে। এতিয়া আমি পাঁচটা পাঁচটাকৈ লওঁ, এক দুই তিনি চাৰি পাঁচ, এক দুই তিনি চাৰি পাঁচ, এক দুই তিনি চাৰি পাঁচ ঠিক আছে। এতিয়া আমি তিনিটা গ্ৰুপ বনাই ল'লোঁ ঠিক আছে। এতিয়া আমাৰ লাষ্ট লেটাৰ চাওক, ইয়াত বি দি আছে, ইয়াতো বি ডিছ পালোঁ, ইয়াতো বি পালোঁ, এতিয়া ঠিকে আছে হয়নে নহয়। এতিয়া চাওক গোটেইকেইটাতে আমাৰ লাষ্ট লেটাৰ আমি কি পালোঁ, বি পালোঁ। এতিয়া যদি আমি ফাৰ্ষ্ট গ্ৰুপটো চাওঁ, ফাৰ্ষ্ট গ্ৰুপৰ আমাৰ কি দিয়া আছে, ছেকেণ্ড লেটাৰটো আমাৰ খালী দিয়া আছে। এতিয়া ছেকেণ্ড আমাৰ যোনটো গ্ৰুপ আছে, ছেকেণ্ড গ্ৰুপৰ আমাৰ ছেকেণ্ড লেটাৰটো কি দিয়া আছে, বি দিয়া আছে। এতিয়া আমি এইখিনিতে আমি ডাইৰেক্ট বি এটা বহাই দিব পাৰোঁ, বুঝিব পাৰিলে। তাৰপিছত থাৰ্ড লেটাৰ কি দিয়া আছে, এন দিয়া আছে, ইয়াতো এন দিয়া আছে। এতিয়া ফোর্থ লেটারটো আমাক ডেস দিয়া আছে, এটা ডেসটোত আমার কি বহিব, ডেসত বহিব আমার সি ঠিক আছে। এই সিটো আহি পেলাই ইয়াত বহি গল হল। এটা আমার ইয়াত যোন আমার সেকেন্ড গ্রুপ হয়, সেকেন্ড গ্রুপর খালি ঠাই আছে প্রথম অপশনত। আমার প্রথম গ্রুপটো যদি চাই, প্রথমতে আমার কি দিয়া আছে, এ দিয়া আছে। অর্থাৎ আমি কি গম পালো, এইখিনিতে আমার এ বহিব, বুঝিব পাৰিলে। এতিয়া আমাৰ যোনটো আমাৰ থাৰ্ড গ্ৰুপ হয়, এই থাৰ্ড গ্ৰুপটো আমাক চাওক, প্ৰথম পজিশ্যন আৰু ছেকেণ্ড পজিশ্যন এই দুয়োটা আমাৰ খালী দিয়া আছে। এতিয়া যদি আমাৰ প্ৰথম গ্ৰুপটো যদি আপোনালোকে চায় বা ছেকেণ্ড গ্ৰুপটো যদি আপোনালোকে চায়, প্ৰথমত কি বহিব, প্ৰথমত বহিব এ আৰু তাৰপিছত বহিব বি, তাৰপিছত এন চি বি, বুজি পাৰিলে। এতিয়া আমি গোটেইখিনি লেটাৰ মিলি পেলাই আমি কি পালোঁ, প্ৰথমে পালোঁ আমি বি পালোঁ, তাৰপিছত চি পালোঁ, তাৰপাছত এ পালোঁ, তাৰপিছত আকৌ এবাৰ এ পালোঁ আৰু আমি বি পালোঁ। এতিয়া আমি কি পালোঁ গোটেইখিনি, বি সি এ এ বি। এতিয়া কোনটো অপশ্যনত আছে যদি আপোনালোকে চাই, অপশ্যন নম্বৰ ডিত দিয়া আছে, এইটো হৈ যাব আমাৰ কাৰেক্ট এনচাৰ। আশা কৰোঁ বুজিব পাৰিলে। ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব, কাৰণ মোৰ এই চেনেলত এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰিয়ে থাকোঁ। সেয়েহে মই যেতিয়া এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ যাতে পোনপ্ৰথমে ভিডিঅ'সমূহ আপোনালোকে পায়। আহক এতিয়া আমি তাৰ পাছৰ কুৱেশ্যনটোলৈ আগবাঢ়ি যাওঁ। এতিয়া আমি আগবাঢ়িছোঁ তিনি নম্বৰ কুৱেশ্যনটোলৈ। এই তিনি নম্বৰ কুৱেশ্যনটো আমি ঠিক এনেধৰণেই কৰিম। প্ৰথমে গোটেইখিনি এবাৰ কাউণ্ট কৰি লওঁ, এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য আৰু পোন্ধৰ। আমি কিমান পালোঁ, পোন্ধৰ পালোঁ। এতিয়া ঠিক আছে, এতিয়া আমি এই পোন্ধৰটো আমি কেনেধৰণে পাব পাৰোঁ, পাঁচ তিনি গুণ পোন্ধৰ বা পাঁচ তিনি গুণ পোন্ধৰ বা তিনি পাঁচ গুণ পোন্ধৰ আমি এনেধৰণেও আমি কৰিব পাৰোঁ ঠিক আছে। এতিয়া প্ৰথমে আমি তিনিটাকে আমি তিনিটা তিনিটা লেটাৰ লৈ আমি পাঁচটা গ্ৰুপ বনাই চাওঁ এনেধৰণে ঠিক আছে। এনেধৰণে আমি পাঁচটা গ্ৰুপ বনাই ল'লোঁ। এই পাঁচটা গ্ৰুপত যদি আপোনালোকে লাষ্ট লেটাৰকেইটা চায়, ইয়াত আছে এ, ইয়াত আছে চি, ইয়াত আছে বি, ইয়াত আছে এ, ইয়াত আছে আকৌ আমাৰ কি চি দিয়া আছে। এতিয়া আপোনালোকে ভাবিব যে এতিয়া আমি যিটো আমি তিনিটা তিনিটা লেটাৰ ল'লোঁ, তিনিটা তিনিটা লেটাৰ লৈ পেলাই পাঁচটা আমি গ্ৰুপ বনাই ল'লোঁ, কিন্তু আমাৰ লাষ্ট লেটাৰকেইটা মিল হোৱা নাই, সেইকাৰণে আমাৰ এইটো আমাৰ পদ্ধতি ৰং হৈ যাব পাৰে ঠিক আছে। কিন্তু এনেধৰণৰ প্ৰশ্ন আপোনালোকৰ এক্সামতো আহিব পাৰে, যে আপোনালোকক এইটো কথা দেখাব বিচাৰিছোঁ যে এক্সামত এনেধৰণৰ কুৱেশ্যনসমূহ দেখা পোৱা যায়। যদি আপোনালোকে লক্ষ্য কৰে ইয়াত চাওক, আপোনালোকে প্ৰথম যোনটো গ্ৰুপ মই আগতে গোটেইখিনি ক্লিয়াৰ কৰি লৈছোঁ, আপোনালোকক তেতিয়া বুজাই দিম মই কি কৰিছোঁ। তিনিটা তিনিটাকৈ মই এনেধৰণে গ্ৰুপ বনাই লৈছোঁ পাঁচটা ঠিক আছে, এনেধৰণে পাঁচটা গ্ৰুপ বনাই ল'লোঁ। এতিয়া আপোনালোকৰ এক্সামত যদি এনেধৰণৰ কুৱেশ্যনসমূহ আহে তেতিয়া আপোনালোকে কেনেধৰণে ছল্ভ কৰিব লাগে, তেতিয়া আপোনালোকক এইটো এটা ট্ৰিক আপোনালোকক দেখাই দিওঁ ঠিক আছে। ইয়াত আপোনালোকৰ কোনো ধৰণৰ পাঁচটাকৈ লোৱা হোৱা নাই, ইয়াত তিনিটাকৈ লোৱা হৈছে, কিন্তু এই তিনিটাকৈ লোৱা হৈছে কিন্তু কেনেধৰণে ইয়াতো ছল্ভ কৰিব লাগিব। যদি আপোনালোকে প্ৰথম গ্ৰুপটোত যদি লক্ষ্য কৰে, তেতিয়া প্ৰথম গ্ৰুপটোত এটা আপোনালোকে চাওক মিছ পাব, ইয়াত আপোনালোকে কেইটা লেটাৰ দিয়া আছে, তিনিটা লেটাৰ দিয়া আছে। অৰ্থাৎ কি দিয়া আছে, এ বি আৰু চি, এই তিনিটা তিনিটা লেটাৰকে আমাক কি কৈছে, উল্টাকৈ বা এবাৰ চিধাকৈ দিছে, এবাৰ উল্টাকৈ দিছে, এনেধৰণে আমাৰ দি গৈছে ঠিক আছে। এতিয়া প্ৰথম আমাৰ এইখিনি আমাৰ প্ৰথম যোনটো দফা, প্ৰথম দফাটোত আমাৰ ফাৰ্ষ্ট পজিশ্যনটো খালী হৈ আছে। এতিয়া ফাৰ্ষ্ট পজিশ্যনত কি বহিব, ফাৰ্ষ্ট পজিশ্যনত এ এটা কমি আছে ঠিক আছে, এইটো আমাৰ ইয়াত বহি গ'ল, এ বি আৰু চি, বুজিব পাৰিলে। ইয়াত চিৰিয়েলি আপোনালোকক কি কৈছে, পাতি দিয়া আছে এ বি চি। এতিয়া আমাৰ ছেকেণ্ড দফাটো যদি চাই, ছেকেণ্ড গ্ৰুপটোত আমাৰ কি এটা কমি আছে, আমাৰ ইয়াত বি এটা কমি আছে ঠিক আছে। বাকী আমাৰ কি আছে, চি আৰু এ আছে, বি এটা কমি আছিলে, সেইকাৰণে বিটো আমাৰ ইয়াত বহি গ'ল। এতিয়া আপোনালোকৰ থাৰ্ড গ্ৰুপটো যদি আছে, থাৰ্ড গ্ৰুপটোত আমাৰ কি কমি আছে, চিটো কমি আছে, অলৰেডি আমাৰ কি দি আছে, এ আৰু বি দিয়া হৈ আছিলে।
বুঝিব পাৰিলে। এতিয়া আমাৰ ফোর্থ যোনটো গ্ৰুপ আছে, ফোর্থ গ্ৰুপটোত এতিয়া আমাৰ কোনটো লেটাৰ কমি আছে, আমাৰ বি লেটাৰটো কমি আছে। এতিয়া বি লেটাৰটো আপোনালোকে ইয়াত বহাই দিব পাৰে, ঠিক আছে। এতিয়া যোনটো আমাৰ পাঁচ নম্বৰ গ্ৰুপ হয়, পাঁচ নম্বৰ গ্ৰুপটোত আমাৰ কি কমি আছে, বি এটা কমি আছে, এই বিটো আমাৰ আহি পেলাই ইয়াত বহাই দিব পাৰে। এতিয়া আমাৰ গোটেইখিনি মিলিব আমি কি পালোঁ, গোটেইখিনি পালোঁ এ বি সি আৰু বি আৰু বি, ঠিক আছে, এ বি সি বি বি। এতিয়া আমাৰ কোনটো অপশ্যনত আছে যদি আপোনালোকে চাই, অপশ্যন নম্বৰ এইট পাব, এইটো হৈ যাব আমাৰ কাৰেক্ট এনচাৰ। এইটো এনেকৈ ধৰণৰ আপোনালোকক এক্সামত আহিব পাৰে, সেয়েহে আপোনালোকক এনেধৰণৰ কুৱেশ্যনসমূহ আপোনালোকৰ ক্লিয়াৰ কৰি থকাটো জৰুৰী, সেয়েহে আপোনালোকৰ কাৰণে এইটো কুৱেশ্যন লৈ আহিছোঁ, আশা কৰোঁ চাই ভাল পালে। এতিয়া আমাৰ চাৰি নম্বৰ কুৱেশ্যনটো চাওক, এই চাৰি নম্বৰ কুৱেশ্যনটো আমাৰ কেনেধৰণে দিয়া হৈ আছে। এতিয়া এই চাৰিটা চাৰি নম্বৰ কুৱেশ্যনটো যোনটো হয়, এই কুৱেশ্যনটো আপোনালোকৰ বেলেগ এটা পদ্ধতিত দিয়া হৈ আছে। এইটোতো আপোনালোকে কোনো ধৰণৰ আপোনালোকে কাউণ্ট কৰিব নালাগে, কাউণ্ট কৰি পেলাই আপোনালোকে ইয়াৰ কোনো ভাগ কৰি কৰি আপোনালোকে উলিয়াব নালাগে। এবাৰ ভালকৈ আপোনালোকে মনোযোগ দিবা, এবাৰ চাব লাগিব যে এই আপোনালোকে কোনকেইটা লেটাৰ আপোনালোকক ইয়াত দিয়া হৈ আছে। এতিয়া যদি আপোনালোকে ভালকৈ লক্ষ্য কৰে, ইয়াত আপোনালোকে চাওক, ইয়াত ডাবল এম, ডাবল এন, ডাবল এন আৰু ইয়াত ডাবল এম, অৰ্থাৎ কি বুজিব পাৰিলে, ইয়াত কি দিয়া আছে, ডাবল এম আৰু ডাবল এন, এনেধৰণে লেটাৰসমূহ চিৰিয়েলি দিয়া হৈ আছে, গম পালে। এতিয়া আমাৰ ইয়াত চাওক ছিংগুল এন আছে, এতিয়া আমাৰ প্ৰথমতে কি বহিব, প্ৰথমতে কি বহিব, এন বহিব, অৰ্থাৎ আপোনালোকে যদি গোটেইখিনি চায়, ইয়াত চাওক ডাবল এন, ইয়াত চাওক ডাবল এন বহি আছে, বুজিব পাৰিলে। এতিয়া ইয়াত আকৌ ছিংগুল এন দিয়া আছে, ইয়াত মানে কি বহিব, আকৌ ইয়াতো এন এটা বহি যাব, আমি কি পালোঁ, দুটা এন পালোঁ, বুজিব পাৰিলে। এতিয়া আমাৰ ইয়াত চাওক অলৰেডি আমাৰ ইয়াত দুটা এন দিয়া হৈ আছে। এতিয়া আমাৰ এইখিনিত যদি চায়, ডাবল এন অলৰেডি আমাৰ দিয়া হৈ আছে, ইয়াত আমাৰ কি দিয়া আছে, ছিংগুল এম দিয়া আছে। এতিয়া ছিংগুল এমৰ আগত কি বহিব, ইয়াতো আমাৰ আকৌ এটা এম বহি যাব, বুজিব পাৰিলে। এতিয়া লাষ্টততো আমাৰ কি দিয়া আছে, লাষ্টত আকৌ আমাৰ এটা ছিংগুল এম দিয়া আছে, এতিয়া আমাৰ লাষ্টতো কি বহিব, আৰু এটা আমাৰ এম বহি যাব, বুজিব পাৰিলে। এতিয়া আমাৰ গোটেইখিনি লেটাৰ মিলি পেলাই আমি কি পালোঁ, এন এন দুটা পালোঁ আৰু এম এম দুটা পালোঁ, এনেধৰণে আমি এনচাৰটো পালোঁ। এতিয়া কোনটো অপশ্যনত আছে, অপশ্যন নম্বৰ ডিত দিয়া আছে ডাবল এন আৰু ডাবল এম, বুজিব পাৰিলে কেনেধৰণে দিয়া হৈ আছিলে। ইয়াত কোন ধৰণৰ আপোনালোকে হিচাপ কৰিব নালাগে, মই কৈছিলোঁ যে প্ৰতিটো কুৱেশ্যনে আপোনালোকে হিচাপ কৰিব লাগে, কিন্তু এনেধৰণেও আপোনালোকক এক্সামত দেখিব পৰা যায়। সেয়েহে আপোনালোকে কুৱেশ্যনটো কৰাৰ আগত আপোনালোকে এবাৰ ভালদৰে আপোনালোকে গোটেইখিনি আপোনালোকে শৃংখলাখিনি ভালদৰে এবাৰ মন কৰিব যে আপোনালোকে ইয়াত কোনটো পদ্ধতি ব্যৱহাৰ কৰা হৈ আছে। যদি লেটাৰসমূহ যদি আপোনালোকে খেলি মেলিকৈ দিয়া আছে, তেতিয়াহ'লে আপুনি কি কৰিব লাগিব, গোটেইখিনি মিলি পেলাই আপোনালোকে কি কৰিব, কাউণ্ট কৰিব লাগিব, ঠিক আছে। যদি আপোনালোকৰ দুটা লেটাৰে দিয়া হৈ আছে, চাওক দুটা লেটাৰে আপোনালোকৰ কমন চলি গৈ আছে, ইয়াত চাওক ডাবল এম, ইয়াত ডাবল এম, ডাবল এন, ডাবল এন, এনে চাওক দুটা লেটাৰে কমন চলি চলি গৈ আছে। সেইকাৰণে ইয়াত এতিয়া কি কৰিব লাগিব, ইয়াত আপোনালোকে হিচাপ কৰি পেলাই আপোনালোকে গ্ৰুপ বনাই ল'ব নালাগে, আপোনালোকে এবাৰ লক্ষ্য কৰিব যে ইয়াত কি আপোনালোক কমি আছে, সেই কমি যোৱা সংখ্যাকেইটাই লেটাৰকেইটাই আপোনালোকে ইয়াত বহাই বহাই দিলে আপোনালোকৰ এনচাৰসমূহ উলিয়াব পাৰিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। আজিলৈ ভিডিঅ'টো ইমানখিনি আছিলে, যদিহে আগলৈ এনেধৰণৰ ভিডিঅ'সমূহ চাই থাকিব বিচাৰে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ, পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ, জয় অসম।